নমস্কার মৰমৰ বন্ধু বান্ধৱীসকল, পোনপ্ৰথমে মোৰ ইউটিউব চেনেললৈ তোমালোক সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ। আজি মই অষ্টম শ্ৰেণীৰ ইংলিছৰ লেছন ফ'ৰ ডাক্সাৰী লাৰ্ণ এবাউট দ্য পঞ্চায়ত এই চেপ্টাৰটিৰ কুৱেশ্যন এণ্ড আনচাৰ আলোচনা কৰিম। তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাবা, আৰু যদি মোৰ চেনেলত নতুন আহিছা তেন্তে চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ'টি ভাল লাগিলে এটা লাইক কৰি দিবা। আহামি এতিয়া এই চেপ্টাৰটিৰ এক্টিভিটিছৰ একৰ পৰা শেষলৈকে যিমানকেইটা কুৱেশ্যন এনচাৰ আছে সকলো কুৱেশ্যন এনচাৰকেইটা আলোচনা কৰোঁ। তোমালোকে কুৱেশ্যনৰ এনচাৰকেইটা এখনৰ পৰা বহুত লিখি ল'বা। আহা এতিয়া আমি কুৱেশ্যনৰ এনচাৰকেইটা আলোচনা কৰোঁ। ডাক্সাৰী লাৰ্ণ এবাউট দ্য পঞ্চায়ত লেছন ফ'ৰ, তোমালোকে কি কৰা, প্ৰথমৰ পৰা শেষলৈকে কুৱেশ্যনৰ এনচাৰকেইটা লিখি লোৱা।